শোণিতপুৰৰ বালিপাৰাত খেলমাটিত কংগ্ৰেছৰ সভা। হেডিএফৰ লগত কংগ্ৰেছৰ কোনো সম্পৰ্ক নাই। বিজেপিয়ে ভয় ভাবুকিৰে চৰকাৰ চলাই আছে। এই মন্তব্য আগবঢ়াইছে APCCৰ সাধাৰণ সম্পাদক অভিজিত হাজৰিকাই। সংসদ ভৱনৰ পৰা বিৰোধী সাংসদক নিলম্বন কৰা প্ৰসংগটো প্ৰতিক্ৰিয়া আগবঢ়াইছে। মোবাইল কাৰোবাক বিচাৰিব পাৰে, সেইটো আমি কেতিয়াও নকৰোঁ। কিন্তু সময়ত যিহেতু দেখিব আপুনি যে সকলো ঠিক হৈ পেলাই নিজৰ যে এজন এজন প্ৰত্যাশী হ'ব, সকলো আমাৰ দলে এক হৈ পেলাই ভাৰতীয় জনতা পাৰ্টিক প্ৰতিৰোধ কৰিব। ইতিমধ্যে দেখিব পৰা যে সাংসদৰ যিটো যে ঘটনা সংঘটিত হৈছিল যে স্প্ৰে হেৰি কৰে, তো আজি গৌৰৱ গগৈহঁতে যে উত্থাপন সুধিছিল কথাটো, কিয় কাৰণে তেওঁলোকে বহিষ্কাৰ কৰিছে। গণতান্ত্ৰিকভাৱে চাওক দেই, এটা কথা সংসদত আহি পেলাই এটা ইমানখিনি ডাঙৰ ঘটনা হোৱাৰ পিছত সেইখিনি গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰাৰ আজি মানে কি মানে সেইটো অন্যায় হ'ল নেকি? আজি ইমানজন সাংসদক উলিয়াই দিলে, মানে চৈধ্য কাৰোবাক মন গৈ তেওঁ উলিয়াই দিব, ED লগাব, CBI লগাব, যিটো এটা মানে এনেকুৱা হৈছে। কিন্তু আজি কংগ্ৰেছেতো 60 বছৰ পোৱাই যে বদনাম যেনেকৈ কৰিবলৈ কয়, কংগ্ৰেছে ৰাজত্ব কৰিলে কংগ্ৰেছেতো কংগ্ৰেছৰ নহয়, মই অসম গৌৰৱ মোৰ মন আছে, ময়ো ইয়াৰ এজন বিধায়ক আছিলোঁ। অখিল গগৈহঁতে যেনেকৈ সবলভাৱে যেতিয়া বিৰোধ কৰিছিলে কংগ্ৰেছৰ, ইমান গণতান্ত্ৰিক আচুৱা কৰিছিলে, কিবা কৰিছিলে, কাৰো কোনো মানুহক তেনেকৈ ধৰণৰ জেলত নি কাৰোবাক ED CBI দম দি এইবোৰ বস্তু কৰা নাছিলে। সৰ্ব ভাৰতীয় পৰিৱেশটো আপোনালোকে দেখিছেই, অসমৰ ক্ষেত্ৰতো চাওক, আজি আন্দোলন কৰিবলৈ মানুহ ভয় কৰে, চব দবাই সমস্যাবোৰ কাৰণে, চবেই মানে এটা মানে সমস্যাৰ মানে মাত মাতিবৰ কাৰণে ভয় লগা হ'ল। গণতান্ত্ৰিক এখন ৰাজ্যৰ গণতান্ত্ৰিক প্ৰথাৰে কিবা এটা আন্দোলন কৰিবৰ কাৰণে ভয় কৰা হ'ল। আজি এইটো সাংসদ যিটো আপুনি সুধিছে, সেই কথাটো আমি সকলোৱে চাই আছে যে আৰু কিবা বেছি তাতকৈ যদি বিশেষ কিবা ক'ব যায়, আকৌ ED আহিব, CBI আহিব। এতিয়া অৰবিন্দ ৰাজকোৱালৰ যেতিয়া ইণ্ডিয়ান বৈঠকো হৈছে, আকৌ দেখিছে 21 তাৰিখে তেওঁক আকৌ সমন দিছে। এইবোৰে দমননীতিকভাৱে আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।